হাইলাকান্দি পুলিচৰ তৰফৰ পৰা সকলোলৈ অসমৰ হাইলাকান্দিবাসী আৰু অসমৰ ৰাইজক 77th ইণ্ডিপেণ্ডেন্স ডে'ৰ ওলগ জনাইছোঁ। আমি এই মেৰি মাটি মেৰা দেশ যোনটো কেম্পেইন এটা চলি আছে, আমি তাতে কালি আমি প্লেজ ল'লোঁ। আমি বীৰসকলক স্মৰণ কৰিলোঁ আৰু তেওঁলোকৰ স্মৃতি যাতে অটুট থাকক, আমি সেইটোৰ কাৰণে প্লেজ ল'লোঁ। আৰু দেশৰ নাগৰিক হিচাপে আমি এজন ভাল নাগৰিক হিচাপে যি যি কাম কৰি যাব লাগে আমাৰ ডিউটিসকলৰ ওপৰত, আমি সেইখিনিও প্লেজ ল'লোঁ। আজি আমি হাইলাকান্দি টাউন এৰিয়াত এটা ফ্লেগ মাৰ্চ মানে মাৰ্চ কৰিছোঁ আমি এই আজাদী কা অমৃত মহোৎসৱ মনাবলৈ। আৰু এইখিনি আমাৰ লগত 21 APIRBN CRPFৰ ডি কোম্পানী আৰু আমাৰ হাইলাকান্দি পুলিচৰ অফিচাৰ্ছ আৰু জোৱান আছিলে। আমি লগতে আমি টাউনত মাৰ্চ কৰিলোঁ। আমি সকলোৱে হাইলাকান্দি হাইলাকান্দি ডিষ্ট্ৰিক্টৰ আৰু অসমৰ যিমান নাগৰিক আছে, আমাৰ পেট্ৰিয়টিক ফিলিং, আমি দেশৰ প্ৰতি আমাৰ যিমানখিনি আমাৰ দায়িত্ব আছে আৰু আমাৰ গুৰু দায়িত্ব আছে, সেইখিনি আমি যাতে পালন কৰি যাব পাৰোঁ। আৰু সকলো নাগৰিককে আকৌ এবাৰ 77th ইণ্ডিপেণ্ডেন্স ডে'ৰ উইচেছ জনালোঁ। হয় হয়, নতুন এটা ফ্লেগ থাকিলে ভাল আছিল। আমি আমাক লৈ হয় হয়, নতুন এটা ফ্লেগ থাকিলে ভাল আছিল।